এতিয়া এই বেগডাল হয় এই বেচা এইফালে আছে, এইফালে মোৰ আছে এই বেগডাল, এনেকৈ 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 লাহে লাহে তুমি নতুনকৈ যে আৰু এইফালে যে এক্সিলেটাৰ এক্সিলেটাৰ আছে যে এনেকৈ থৈ আছে যে এনেকৈ এনেকৈ লাহে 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 তুমিফালে তলৰ ফালে এনেকৈ লাহে লাহে খুৱাই থাকোঁ আৰু খাচকৈ নিদিবি হওক খাচকৈ অলপফালে যাবগৈ এই সেইকাৰণে সেনেকৈ বেগডাল লাহে লাহে এনেকৈ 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 এৰি দিবি আৰু এক্সিলেটাৰ সেনেকৈ লাহে লাহে সেনেকৈ এনেকৈ খুৱাওঁ এৰি দিবি আৰু ঘৰতে হাঁহো এৰি নিদিবি কথা হাঁহো এৰি দিয়া কথা কোৱা নাই চা মোক হৈ গৈছে এইডাল যে এইডাল উঠিল এইডাল বেগডাল এনেকৈ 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 লাহে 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 মই ভিডিঅ' কোনে কৰিব নহ'লে ভিডিঅ' কোনে কৰিব মই কৰিব নোৱাৰিবি নেকি চা এইডাল চা এইডাল এনেকৈ লাহে লাহে এনেকৈ এইডাল এক্সিলেটাৰ নহয় মই তোক খাই আছোঁ এই থ এইফালে তুমি খোৱা চিধা কৰ বেগডাল লাহে লাহেকে এইফালে আৰু এক্সিলেটাৰ লাহে লাহে তলৰফালে খুৱাই দিবি আৰু এডাল বেগ ধৰি নাথাকিবি এডাল বেগ লাহে লাহে এৰিবি আৰু সেই ঘৰ ঘৰ খাই নিদিবি ফুলে উৰি যাব স্কুটি তয়ো চিচিকৈ যাবি মানুহ সেইকাৰণে এক্সিলেটাৰ লাহে লাহে এৰিবি আৰু এই বেগডালো লাহে লাহে এৰি দিবি এটা যাচোন যা যা এক্সিলেটাৰ লাহে লাহে বেগো লাহে লাহে হৈছে হৈছে লাহে লাহে যা চকা চিধা আকৌ ভৰি দুখন সমান মেল আৰু এতিয়া এক্সিলেটাৰ লাহে লাহে এ আৰু বেগো লাহে লাহে এ অঁ হৈছে দে লাহে লাহে বেগ লাহে লাহে অঁ হৈছে হৈছে খোজকাঢ়ি নিবি খোজকাঢ়ি নিদিবি খোজকৈ যাবগৈ নহ'লে এতিয়া লাহে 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 বেগ লাহে লাহে অঁ ইফালে কাট ইফালে কাট ইফালে কাট এই মই কোৱা নাই খোজকৈ মই তুমি এনেকৈ এক্সিলে খোজকৈ এৰি দিছা যে এনেকৈ খোজকৈ গৈছে তুমি বেগডাল লাহে লাহে মই কৈছোঁ নাই লাহে বেগডাল লাহে লাহে এৰি বেগডাল অলপ পাতল হৈ আছে এতিয়া সেইকাৰণে খোজকৈ এৰি দিলে খোজকৈ যাব অ' গৈছোঁ গৈছোঁ চাহ বনাবলৈ বেগডাল লাহে লাহে তাৰপিছত এক্সিলেটাৰো লাহে লাহে তলৰ ফালে চা এইবাৰ এক্সিলেটাৰ লাহে লাহে তলৰ ফালে খোৱা আৰু বেগডালো লাহে লাহে খোজকৈ দবা নিনিবি এক্সিলেটাৰ উৰি যাব মানুহজন উৰি যাবি তাই যাচোন যা এতিয়া যা অঁ বেগ ঠিকেই আহিছ এক্সিলেটাৰ দবা ভালকৈ যা যা এক্সিলেটাৰ দবা লাহে লাহে দবা দবা এক্সিলেটাৰ লাহে লাহে দবা অঁ অঁ গৈছে দে ভয় নকৰিবি ভয় কৰিলে নোৱাৰিবি লাহে লাহে যা বেগ লাহে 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 এৰি দে আৰু এক্সিলেটাৰ তলৰ ফালে লাহে লাহে খোৱা যা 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 অঁ বেগ বেগ এ জুমফালে যেতিয়া অঁ অঁ হৈছে দে হৈছে দে যেতিয়া হেণ্ডেলৰ খোৱা বিচাৰি এডাল তেতিয়া বেগডাল লাহে লাহেকৈ এৰিবি তেতিয়াহে যাব অঁ যা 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 হৈছে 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 যা হৈছে হৈছে অঁ পাইছে দে পাইছে দে এডাল লাহে লাহে বেগডালে অঁ লাহে লাহে বেগ বেগডাল লাহে লাহে আছিলে ডবা লাহে লাহে হৈছে দে হৈছে দে হৈছে দে চলা ভয় নকৰিবি ভয় নকৰিবি অঁ হৈছে দে হৈছে দে হৈছে দে এই বেগডাল লাহে লাহে বেগডাল বেছি নথৈবি বেগডাল বেছি নথৈবি চা অঁ ইমানখিনি থৈবি চা ইমানখিনি থৈবি লাহে লাহে এনেকৈ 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 এৰি দিবি এতিয়া বেগডাল ধৰিব নালাগে নহ'লে দেউতা পাইছে বেগডাল ধৰিব নালাগে থ বেগডাল ধৰিব নালাগে এক্সিলা লাহে লাহে দবা দবালে হ'ল আৰু স্পীড গ'লে বেগডাল মাৰি দিবি আৰু এইডাল নে ৰে ৰে চলা অঁ ভয় কৰি থাকিলে নোৱাৰিবি জীৱনত চলাব নিবি ভয় কৰিলে অঁ হৈছে ৰে অঁ হৈছে ৰে বেগ এৰি দেচোন বেগ এৰি চলা পাইবি দে অঁ হৈছে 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 ৰে হৈছে ৰে হৈছে দে পাইছ দে অঁ অঁ ইফালে কাট ইফালে কাট ইফালে কাট ইফালে কাট অঁ
গৈছে অঁ কাট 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 চলা পেলা কাট অঁ কাট পাইছে দে কাট কাট অঁ হৈছে দে হৈছে অঁ আহি পাৰিবি দে আহিব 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 অঁ অঁ হৈছে তাই কেইটা সন্মুখৰ পৰা এবাৰ খুৱাই আন পাৰে নাচাওঁ এই দামটো ওচৰৰ পৰা এই ট্ৰেক্টৰখনৰ ওচৰৰ পৰা খুৱাই আন দে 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 আগুৱা অঁ কাট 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 অঁ হৈছে ধুনীয়া ধুনীয়া হৈছে এটা বেগডাল এইবিলাক চলা বেগ এইটা এতিয়া লাইছ গ'ল এয়া আমাৰ নতুন ভাগ মই স্কুটি শিকাই আছোঁ যদি আপুনি পৰা শিকিব বিচাৰিছে তেনেহ'লে মোৰ ওচৰত আহিলে হ'ল শিকাই দিব পাৰিম মাত্ৰ 200 টকা ল'ম অঁ পাইছ পাইছ অঁ কাট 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 অঁ অঁ হৈছে অঁ এটা ফুৰি উঠা অঁ এটা যা এটা দবা লাহে লাহে এক্সিডেণ্ট লাগে বেগ নথবি এতিয়া হৈছে দে পাইছ দে এটা বেগ নথকাকৈ খোৱা যা বেগ নথকাকৈ খোৱাচোন চাওঁ নাচাওঁ বেগডাল নধৰিবি এতিয়া আৰু এই দামটো এনেকৈ এপাক মাৰি পেলাই এই ট্ৰেক্টৰখন ওচৰত এইখিনিলৈ খুৱাই আন পাৰে নাচাওঁ বেগ নামাকৈ চা হৈ উঠাবলৈ চলাব নোৱাৰিবি অঁ আন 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 অঁ আহিব অঁ আহিছে আহিছে অঁ পাৰিবি দে ফেফৰ মঠাই লওক ফেফৰ মঠাই লওক অঁ যা কাট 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 হেন অঁ এতিয়া খোৱা এইখিনি আকৌ বেগ এপাক মাৰ ভৰি উঠাবলৈ নোৱাৰিবি এয়া আমাৰ ননুখোৱাই স্কুটি শিকি আছে প্ৰথমবাৰ স্কুটি শিকিছে আৰু প্ৰথমবাৰতে বহুতখিনি পাৰিছে অঁ অঁ যা এতিয়া যা এতিয়া এনে এনেকৈ এপাক খোৱা অঁ এনে এতিয়া এনে এনেকৈ খোৱা এপাক যাচোন যা বেলেঞ্চটো ৰাখিব পাৰিলে হ'ল অঁ এতিয়া খোৱা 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 অঁ খোৱা খোৱা অঁ ধুনীয়া ধুনীয়া পাইছ দে অঁ পাইছ দে আজিয়ে শিকিছে আজিয়ে পাইছে মানে আমাৰ নতুন খুৱাই এয়া এইজনে মানুহজন মহাপুৰুষজনী আজিয়ে শিকিছে প্ৰথমবাৰ আজিয়ে শিকিছে আৰু আজিয়ে বহুখিনি পাৰি গৈছে কিন্তু তথাপিও আৰু এমাহমান শিকিলে ধুনীয়াকৈ মানে একদম ৰাস্তাত চলোৱাৰ নিচিনা একদম চলাব পাৰিব মানে একদম ধুনীয়াকৈ যিহেতু প্ৰথম দিনাখনতে ইমানখিনি পাৰিছে এমাহ যদি শিকে নহয় ভালকৈ একদম ৰাস্তাত একদম চলাব পাৰিব লাগিব পাৰিব তেতিয়া অঁ অঁ ভাল হৈছে ভাল হৈছে ভাল হৈছে ভাল হৈছে ভাল হৈছে অঁ কেনেকুৱা নতুন হোৱা ফিল্ড কেনেকুৱা এই নহোৱা ফিল্ড কেনেকুৱা প্ৰথমবাৰ চলা ফিল্ড কেনেকুৱা লাগিছে ফিল্ড ফিল্ড তথাপিও ভাল লাগিছে কোনো নাভাবিবি নেকি অঁ এনেকৈ একদম ধুনীয়াকৈ একদম ৰাউণ্ড মাৰি থাক এতিয়া ধুনীয়াকৈ কি কয় একদম অলপমান চাইড হৈ দিছোঁ যাতে
অসুবিধা নহয় যাতে, মানে কোনটা মাৰি নিজে যাতে, সেইকাৰণে মানে অলপমান চাইড হৈ দিছোঁ আৰু গৈছোঁ চাহ বনাওঁ ঘৰত। দে এটা ৰখা থাকে স্কুটিখনৰ কামো কমি আছে আজি। দে দে পাইছ দে পাইছ দে, মানুহ কেনেকৈ আহি নিদিবি, হৈ গ'ল দে, হ'ব দে, হ পাৰিবি দে, হে বেগডাল ঢিলাৰ কাৰণেহে এতিয়া গৈ আছে, নহ'লে টাইট হোৱা হৈ থকা হয় নাযায় বেগডাল। দে হ'ব দে পাইছ দে, বহুতখিনি পাইছ।